প্ৰিয় ছাত্ৰ ছাত্ৰী কুমাৰ সিংলিছ টিউটৰিয়েললৈ স্বাগতম দশম শ্ৰেণীৰ মূল পাঠ্যপুথি ফাৰ্ষ্ট ফ্লাইট অন্তৰ্গত বিখ্যাত ইংৰাজ কবি লেছলি নৰিছৰ দ্বাৰা ৰচিত কবিতা এ টাইগাৰ ইন দ্য জু ইয়াত আলোচনা কৰিবলৈ লোৱা হৈছে উদ্দেশ্যটো হ'ল দশম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ সম্পূৰ্ণ কোৰ্চ ইয়াত উপস্থাপন কৰা সেয়েহে ছাত্ৰ ছাত্ৰী তোমালোক এই চেনেলটোৰ সৈতে সংলগ্ন হৈ থাকিবা আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিবা পলম নকৰোঁ এয়া এ টাইগাৰ ইন দ্য জু কবি লেছলি নৰিছ কবিতাটোৰ বিষয়ে সম্যক যদি জ্ঞান ল'বলৈ আমি যাওঁ আমি গম পাম যে দ্য পইম কণ্ট্ৰাষ্ট এ টাইগাৰ ইন দ্য জু উইথ দ্য টাইগাৰ ইন ইটছ নেচাৰেল হেবিটেট কবিতাটোৱে তুলনা কৰিছে কাক এ টাইগাৰ এটা বাঘক ক'ৰ বাঘ ইন দ্য জু চিৰিয়াখানাত থকা এটা বাঘক তুলনা কৰিছে কাৰ সৈতে উইথ এট উইথ দ্য টয়গাৰ ইন ইছ নেচাৰেল হেবিটেট নেচাৰেল হেবিটেট অৰ্থাৎ প্ৰাকৃতিক বসতি ডেট মিনছ জংঘলত থকা বাঘটোৰ লগত তুলনা কৰিছে দ্য পইম মুভ ফ্ৰম দ্য জু টু দ্য জাংগল এণ্ড বেক এগেইন ইন দ্য জু কবিতাটোত প্ৰথমে চিৰিয়াখানাত থকা বাঘ বৰ্ণনা কৰিছে তাৰপিছত আকৌ জংঘলৰ বাঘৰ কথা কৈছে আকৌ চিৰিয়াখানাৰ বাঘৰ ওচৰলৈ আহিছে গতিকে আমি কবিতাটো যদি চাওঁ প্ৰথম ষ্টেঞ্জাটো হ'ব হি ষ্টক্স ইন ইজ ভিভিড ষ্ট্ৰাইপছ দ্য ফিউ ষ্টেপছ অফ ইছ কেজ হি হি বুলি কবিয়ে ইয়াত পাৰ্চনিফাই কৰিছে বাঘটোক এয়া হ'ল কাব্যলংকাৰ পাৰ্চনিফিকেশ্যনৰ ব্যৱহাৰ হি ষ্টক্স সি খোজকাঢ়ে ষ্টক্স মানে লাহে লাহে খোজকাঢ়ে ইন ইজ ভিভিড ষ্ট্ৰিপ তাৰ স্পষ্ট উজ্জ্বল জিলিকি থকা আঁচবোৰক লৈ সি খোজকাঢ়ে তাৰমানে বাঘৰ গাত থকা আঁচবোৰৰ কথা ইয়াত কোৱা হৈছে ভিভিড ষ্ট্ৰাইপছ উজ্জ্বল আঁচবোৰ দ্য ফিউ ষ্টেপছ কিমান খোজকাঢ়ে সেই সেইটাই খোজ অফিচ গেজ তাৰ পিঞ্জৰাৰ ভিতৰত তাৰ পিঞ্জৰাৰ ভিতৰত যিকেইটা খোজ খোজকাঢ়িব পাৰে সেইখিনি সি খোজকাঢ়ে অন পেটছ অফ ভেলভেট কুৱাইট মলমল কাপোৰৰ দৰে মশৃণ মলমল কাপোৰৰ দৰে মসৃণ তাৰ ভৰিৰ তাৰ ঠেঙৰ তলুৱাৰে সি খোজকাঢ়ে ইন ইজ কুৱাইট ৰেজ কোৱাইট ইয়াত নীৰৱ বুজাইছে অৰ্থাৎ নীৰৱ খঙেৰে বাঘ এবিধ জংঘলত থকা হিংস্ৰ যথেষ্ট শক্তি থকা প্ৰাণী কিন্তু বাঘ ইয়াত আৱদ্ধ হৈ থাকিবলগীয়া হোৱাত যথেষ্ট খং উঠি আছে কিন্তু তাৰ খং দেখুৱাবলৈ সি অক্ষম কাৰণ সি চাৰিবেৰৰ মাজত আৱদ্ধ সেয়েহে নীৰৱ খঙত বাঘটোৱে খোজকাঢ়িছে হি চুডমি লাৰ্কিং ইন চেডো শ্লাইডিং থ্ৰু লং গ্ৰাছ লং গ্ৰাছ অৰ্থাৎ দীঘলীয়া ঘাঁহনিৰ ওপৰেদি শ্লাইড কৰি তাৰমানে পিছলি পিছলি চুপ লৈ লৈ লুকাই লুকাই যোৱাটো উচিত আছিলে চুডবি লাৰ্কিং লুকাই ইন চেড' গছৰ ছাঁহৰ তলে তলে দীঘলীয়া ঘাঁহনিৰ ওপৰেদি পিছলি চুপ লৈ গৈ থকাটো উচিত আছিলে ক'লৈ নিয়াৰ দ্য ৱাটাৰ হোল পানীৰ ফোহৰাৰ ওচৰলৈ ৱাটাৰ হোল মানে হ'ল পানীৰ ফোঁৰা অৰ্থাৎ পৃথিৱীৰ বুকুৰ উপৰি পৃথিৱীৰ উপৰিভাগৰ দ ঠাই য'ত পানী জমা হয় নিয়েৰ দ্য ৱাটাৰ হোল য'ত নেকি হোৱেৰ প্লাম্প দিয়েৰ পাছ য'ত নেকি শকতাবত ধৰি না পানী খাবলৈ বুলি যায় হি শ্বুড বি স্নাৰ্লিং এৰাউণ্ড হাউচেজ অৰ্থাৎ স্নাৰ্লিং তাৰমানে খঙৰ শব্দ বাঘে যে নাকৰ পৰা আৱাজ উলিয়ায় সেই আৱাজটোক কবিয়ে নাকৰ আৱাজ তাৰমানে খঙৰ আৱাজ বিৰক্তিৰ আৱাজ নাকৰ পৰা ওলোৱা বাঘৰ খং খঙৰ আৱাজ বা সকীয় নিদিয়ে আনক ভয় খুৱাবৰ কাৰণে যিটো শব্দ উলিয়াই তেনে শব্দ উলিয়াই বাঘটোৱে ঘূৰি ফুৰা উচিত আছিলে ক'ত এট দ্য জাংগলছ এজ বননিৰ দাঁতিত এজ ছাত্ৰ ছাত্ৰীসকল ই ডি জি ই তোমালোকে এইটো এজ বুলি উচ্চাৰণ কৰি কাৰণ ইয়াৰ উচ্চাৰণটো হ'ব এজ আৰু ইয়াৰ মিনিংটো হ'ল দাঁতি দাঁতি কাষৰীয়া অঞ্চল জংঘলৰ দাঁতি কাষৰীয়া অঞ্চলত থকা চারিও চাৰিওফালে বাঘটোৱে ভয় দেখুৱাবলৈ আৱাজ সৃষ্টি কৰি পেলাই ঘূৰি ফুৰাটো উচিত আছিলে বিয়ারিং ইজ হোৱাইট ফেংছ তার বগা দাঁত নিকটায় বগা দাঁত দেখুৱাই হিজ ক্লজ তার হাতোরা তার নখ সি হিংস্ৰুক প্ৰাণী হয় গতি তার তার দেখায় টেরাইজিং দ্য ভিলেজ সম্পূর্ণ গাঁওখনত সন্ত্ৰাসৰ সৃষ্টি কৰি ঘূৰি ফুৰাটো উচিত আছিল বাট হিজ লকড ইন এ কনক্রিট সেল ইয়াত কিন্তু কবিয়ে বৰ দুখ প্ৰকাশ কৰিছে যে কিন্তু সি আৱদ্ধ হৈ থাকিব হৈ থাকিবলগীয়া হৈছে ক'ত এনেই কনক্ৰিট চেল এটা মজবুত কোঠালিটোত মজবুত পিঞ্জৰাটোত অৰ্থাৎ কনক্ৰিট ধাতুৰে নিৰ্মিত টান পদাৰ্থৰে নিৰ্মিত কনক্ৰিট চেল এটাত মজবুত কোঠালি এটাত আৱদ্ধ হৈ থাকিবলগীয়া হৈছে সি ষ্ট্ৰেংথ বিহাইণ্ড বাঁহ তাৰ শক্তি বাঘ যথেষ্ট শক্তি থকাৰ প্ৰাণী কিন্তু আজি চাৰি বেৰৰ মাজত তাৰ শক্তিটো নিৰৰ্থক হৈ পৰিছে মূল্যহীন হৈ পৰিছে ষ্ট্ৰকিং দ্য লেংথ অফ ইজ কেজ ইগনৰিং ভিজিটৰ্ছ নিজৰ পিঞ্জৰাৰ ভিতৰৰ সেই দীৰ্ঘতাকটোকে খোজকাঢ়ি বাঘটোৱে কি কৰিব ধৰিছে দৰ্শনাৰ্থী হওক অৰ্থাৎ বাঘটোক চাবলৈ যোৱা মানুহবিলাকৰ প্ৰতিও উদাসীন হৈ পৰিছে সেইবিলাক সেই মানুহবিলাকৰ প্ৰতি মানুহবিলাকক অৱজ্ঞা কৰিব ধৰিছে ইগন'ৰ কৰিব ধৰিছে ইগন'ৰ মিনচ অৱজ্ঞা কৰা হি হিয়াৰ্চ দ্য লাষ্ট ভইচ এট নাইট ৰাতি সি অন্তিম শব্দটো শুনে কিহৰ শব্দ দ্য পেট্ৰলিং কাৰ্ছ অৰ্থাৎ চিৰিয়াখানাৰ প্ৰহৰীসকল ঘূৰি ফুৰা চিৰিয়াখানা চোৱা চিতা কৰিবলৈ ঘূৰি ফুৰা প্ৰহৰী প্ৰহৰীসকলৰ গাড়ীৰ যিটো আৱাজ সেই আৱাজটো শুনে এণ্ড ষ্টিয়াৰ্ছ উইথ ইট ব্ৰিলিয়েণ্ট আইজ আৰু তাৰ উজ্জ্বল চকুৰে চাই থৰ লাগি চাই ষ্টেয়াৰ্ছ থৰ লাগি চোৱা ক'লৈ চাই এট দ্য ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ উজ্জ্বল তৰাবোৰল আকাশৰ উজ্জ্বল তৰাবোৰলৈ অৰ্থাৎ বাঘটোৱে যেতিয়া অন্তিম সম অন্তিম আৱাজটো শুনে তেতিয়া বাঘটোৱে প্ৰায় গম পোৱা হৈছে যে এতিয়া আৰু কোনো মানুহজনো চাবলৈ নাহে এইটো অন্তিম শব্দ এতিয়া উপায় নাপায় আজি অন্তিমবাৰৰ বাবে অন্তিম শব্দটো শুনাৰ পিছত বাঘটোৱে আকাশলৈ চাই মুক্ত আকাশৰ পিনে চাই প্ৰকৃতিৰ বুকুলৈ গমন কৰাৰ হেঁপাহ প্ৰকাশ কৰে এইদৰে আমি কবিতাটো আলোচনা শেষ কৰিলোঁ ইয়াৰ পিছত আমি এতিয়া কবিতা এটা অধ্যয়ন কৰা মানে আমি কবিতাটো আচলতে উপভোগ কৰা বিভিন্ন কাব্যালংকাৰেৰে ভৰা থাকে গতিকে পাৰ্চনিফিকেশ্যনৰ আমি কথা উল্লেখ কৰিছোঁ ইয়াত ইমেজ আছে ইমেজ ছবি আছে এটা পিঞ্জৰাবদ্ধ বাঘৰ ছবি আছে সেয়া হ'ল কাব্যালংকাৰ বিশেষকৈ আমি জানিবলগীয়া বিষয়টো হ'ল ৰাইমিং স্কিম ৰাইমিং স্কীম জানিবলৈ আমি ৰাইমিং ৱৰ্ডছবিলাক চাব লাগিব যেনে কেজ ৰেজ গ্ৰাছ পাছ এইজ ভিলেজ বার্স ভিজিটার্স কার্স স্টার্স এইদরে আমি নতুন নতুন রাইমিং শব্দ রাইমিং জানি থাকুন উচিত হব কবিতাটো রাইমিং স্কিম যদি আমি চাও আমি অন্তিম স্টেঞ্জারটুকে যদি চাও যে হি হিয়ার্স দ্য লাস্ট ভয়েস এট নাইট দ্য পেট্রোলিং কার্স এন্ড স্টেয়ার্স উইথ ইজ ব্রিলিয়েন্ট আইস এট দ্য ব্রিলিয়েন্ট স্টার্স অর্থাৎ অন্তিম স্টেঞ্জার ফার্স্ট লাইনের লাস্ট শব্দটুক যদি আমি এ বলে ধরে লল অর্থাৎ নাইটক যদি এ বলে ধরে ললো দ্বিতীয় লাইনের লাস্ট वर्ड अर्थात कार्सक ए ए हल तु सी हल आईज ब्रिलियेन्ट आईज तू सी हल आको चतुर्थ टू स्टार्स द्वितीय अर्थात बी कार्सर मिली थकिल स्टार्स गए यार रम्स किम तो हम ए बी सी बी अर्थात नाइट ए कार्स वि आईज सी आको स्टार्स विद मिली गल गए यार रईम्स स्कीम तो हम ए सि वि स्टैंड साउ बट हिज लकड इन ए कनक्रिट सेल ए

এ বি চি বি এনেকৈ তোমালোকে এনচাৰ কৰি দিবা ইয়াৰ পিছত চাবলগীয়া আমাৰ বিষয়টো হ'ল যে ৱৰ্ড মিনিং কুৱেশ্যন এনেকৈ আহিব পাৰে চুজ দ্য মিনিং অফ দ্য আণ্ডাৰ লাইন ৱৰ্ডছ ফ্ৰম দা অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ গতিকে ব্ৰেকেটত দিয়া ব্ৰেকেটৰ ভিতৰত দিয়া দুই তিনিটা অপশ্যনৰ পৰা আমি উপযুক্ত মিনিংটো বাছি উলিয়াব লাগে টু থাউজেণ্ড ফিফটিনত কুৱেশ্যন আহিছে হি ষ্টকচ ইন ইজ ভিভিড ষ্ট্ৰাইপছ ভিভিড মেনেল উজ্জ্বল স্পষ্ট জিলিকি থকা অৰ্থাৎ গ্লেয়াৰিং হ'ব এনচাৰ ইন ইজ কুৱাইট ৰেজ ৰেজ মেনেল খং অৰ্থাৎ ভায়লেণ্ট এংগাৰ হ'ব এনচাৰ টু থাউজেণ্ড ছেভেণ্টিনত আহিছে এণ্ড ষ্টিয়াৰ্চ উইথ ইজ ব্ৰিলেণ্ট আইজ ব্ৰিলেণ্ট ইয়াত উজ্জ্বল বুজাইছে ডেট মিনছ এন্সাৰটো হ'ব ভেৰি ব্ৰাইট ইট ইজ কোৱাইট ৰেজ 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 মানে হ'ল খং আমি ইতিমধ্যে আলোচনা কৰিছোঁ চ' ভাইলেণ্ট এং ভাইলেণ্ট এংগাৰ হ'ব এনচাৰটো টু থাউজেণ্ড নাইণ্টিনত আহিছে ইট ইজ কোৱাইট ৰেজ কোৱাইট মানে হ'ল নীৰৱ অৰ্থাৎ চাইলেণ্ট হ'ব এনচাৰ এট দ্য জাংগলছ এজ এজ মানে হ'ল দাঁতি অৰ্থাৎ বৰ্ডাৰ এজৰ মিনিংটো হ'ব বৰদাৰ সম্ভাৱনাময় কুৱেশ্যন কেইটামান আমি লৈছোঁ প্ৰবেবল কুৱেশ্যন অন ৱৰ্ড মিনিং স্নালচ মানে হ'ল মেক্স এন এংগী চাউণ্ড ৱৰ্নিং চাউণ্ড ষ্টক্স মানে হ'ল ৱৰ্কছ অৰ্থাৎ খোজকঢ়া লাৰ্কিং মানে হ'ল হাইডিং গতিকে এনেকৈ আমি নতুন নতুন বহুতো শব্দ আমি কবিতাটোৰ পৰা শিকি ল'ব পাৰোঁ টু থাউজেণ্ড ছিক্সটিনত আহিছে হোৱাট উৰ দ্য টাইগাৰ হেভ বিন ডুইং ইফি টেৰ ইন দ্য নেচাৰেল হেবিটেট প্ৰাকৃতিক বসতি অৰ্থাৎ জংঘলত থকাহেঁতেন বাঘটোৱে কি কৰি থকা থাকিলহেতেন বা সেই একেই কুৱেশ্যনৰ এন্সাৰ আৰু এটা কুৱেশ্যন ডেছক্ৰাইব দ্য মুভমেণ্ট অফ দ্য টাইগাৰ ইন দ্য জাংগল জংঘলত থকা বাঘৰ গতিৰ বিষয়ে বৰ্ণনা কৰা অৰ্থাৎ এই দুটা কুৱেশ্যনৰ এন্সাৰ মোটামুটি একেই হ'ব তলত এনচাৰ দিয়া আছে তোমালোকে অকণমান বহীত লিখি লৈ অকণমান সাজি মিলাই লিখিলে দুটা কুৱেশ্যনৰ কাৰণে একেটা এনচাৰ হ'ব ছিং দ্য টাইগাৰ বিং কেজড দ্য পইট ইমাজিনছ দ্য ইণ্ডিপেণ্ডেণ্ট লাইফ অৱ দ্য টাইগাৰ ইন দ্য জাংগল পিঞ্জৰাবদ্ধ বাঘটো দেখি পেলাই কবিয়ে জংঘলত থকা স্বাধীন চিতীয়া বাঘ এটাৰ লগত স্বাধীন চিতিয়া বাঘ এটাৰ কথা কল্পনা কৰিছে হি ইমাজিনচ ডেট হেৰ দ্য টাইগাৰ বিন ফ্ৰী ইন ইটছ নেচাৰেল হেবিটেট নেচাৰেল হেবিটেট অৰ্থাৎ প্ৰাকৃতিক বসতিত মুক্তভাৱে থকাহেঁতেন হি শ্বুড বি লাৰ্কিং ইন দ্য চেডো ফৰ প্লাম্প ডিয়েৰ শকতাবত হৰিণা ধৰিবলৈ সি ছাঁহত লুকাই থাকিলহেতেন নিয়াৰ দ্য ৱাটাৰ হলছ পানীৰ ফোঁৱৰাৰ ওচৰত শ্লাইডিং থ্ৰু দ্য লং ৰাছ দীঘলীয়া ঘাঁওনিৰ মাজেদি সি চুপ লৈ লৈ পানীৰ ফোঁৱৰালৈকে লুকাই গৈ থাকিলেহেঁতেন হি শ্বুড বি স্নাৰলিং টু টেৰইজ ভিলেজেছ এৰাউণ্ড দ্য হাউচেছ উইচ টুড নেয়াৰ দ্য জাংঘল জংঘলৰ ওচৰত থকা ঘৰবোৰত ঘৰবোৰৰ চাৰিওফালে সি বিভিন্ন সি শব্দ সৃষ্টি কৰি গাঁওবাসীৰ মাজত সন্ত্ৰাসৰ সৃষ্টি কৰি ঘূৰি থাকিলেহেঁতেন ইন দিছ এইদৰে দ্য পয়েট ডেছক্ৰাইবছ দ্য মুভমেণ্ট অফ এ টাইগাৰ ইন দ্য ৱাইল্ড বনত থকা বাঘ এটাৰ গতি এইদৰে কবিয়ে বৰ্ণনা কৰিছে এছ এছ এল চি টু থাউজেণ্ড এইটিনত আহিছে হোৱাট ইজ এ ৱাটাৰ হোল এটা পানীৰ ফোৱৰা মানে কি ৱাটাৰ হোল মানে কি হোৱাই চুড দ্য টাইগাৰ বিল আৰং নিয়াৰ ইট পানীৰ ফৰা কি আৰু পানীৰ ফোৱাৰ ওচৰত বাঘটো কিয় লুকাই থকা উচিত আছিল এই ৱাটাৰ হোল ইজ এ ল'ৰ্ড পাৰ্ট অফ দ্য আৰ্থ হুৱেৰ ৱাটাৰ ইজ কালেক্টেড এণ্ড ফ্ৰম হুৱেৰ এনিমেল চু ড্ৰিংক ৱাটাৰ এই ৱাটাৰ হোল ইজ এ ল'ৱাৰ পাৰ্ট অফ দ্য আৰ্থ পৃথিৱীৰ বুকুৰ দ ঠাই হুৱেৰ ৱাটাৰ ইজ কালেক্টেড য'ত পানী জমা হয় এণ্ড ফ্ৰম হুৱেৰ এনিমেল চু ড্ৰিংক ৱাটাৰ আৰু য'ৰ পৰা জীৱ জন্তুবোৰে পানী খায় কবিতাটো দুটা কুৱেশ্যনটো দুটা দুটা অংশত আছে কাৰণে আমি এন্সাৰৰ দুটা ভাগে দুইটা পেৰাগ্ৰাফ কৰি লিখি দিছোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল দুটা পাৰ্টত থকা প্ৰশ্নৰ উত্তৰ কৰোঁতে সদায় দুটা পাৰ্টতে এন্সাৰ দিবলৈ চেষ্টা কৰিবা দ্য টাইগাৰ শ্বুড বি লাৰ্কিং নিয়াৰ ইট জেনেৰেলি টু কেজ দ্য প্লাম্প সাধাৰণতে শকতাৱধ নদকা হৰিণা ধৰিবলৈকে সি তালৈ যোৱা উচিত আছিলে বিকজ দে গ' নিয়াৰ দ্য ৱাটাৰ হোল টু ড্ৰিংক ৱাটাৰ কাৰণ তেনেকুৱা ধৰণৰ জীৱ জন্তু অৰ্থাৎ হৰিণা আদি জীৱ জন্তুক তেনে ৱাট পানীৰ ফৰাৰ ওচৰলৈ ৱাটাৰ হলৰ ওচৰলৈ পানী খাবলৈ যায় গতিকে বাঘটোৱে সেই পানীৰ ফৰাৰ ওচৰত চুপ লৈ থকাটো উচিত আছিলে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে মই হোমৱৰ্কৰ ব্যৱস্থা ইয়াত কৰিছোঁ গতিকে তোমালোকে এটা কথা মন কৰিবা যে প্ৰতিটো লেচন বা কবিতাৰ প্ৰতিটো শাৰীৰ পৰা প্ৰতিটো লাইনৰ পৰা এটা বা দুটা বা তিনিটালৈকে কুৱেশ্যন হ'ব পাৰে তোমালোকে কুৱেশ্যন চাবা আৰু বিশেষকৈ লিখক বা কবিৰ নাম শুদ্ধ শুদ্ধ বাননেৰে শিকি ল'বা সম্পূৰ্ণ চেণ্টেঞ্চত উত্তৰ দিবলৈ চেষ্টা কৰিবা চ' ফাৰ্ষ্ট কুৱেশ্যনটো হ'ব হুই ইজ দ্য পইণ্ট অফ দ্য পই এ টাইগাৰ ইন দ্য জু এ টাইগাৰ ইন দ্য জু নামৰ কবিতাৰ কবিজনৰ নাম কি সম্পূৰ্ণ বাক্যত উত্তৰ দিবা হুৱেল দ্য টাইগাৰ ষ্টক বাঘটো ক'ত খোজকাঢ়ে হুৱেল শ্বুড দ্য টাইগাৰ বি লাৰ্কিং বাঘটো ক'ত লুকাই থকা উচিত আছিলে হুৱেৰ শ্বুড দ্য টাইগাৰ বি শ্লাইডিং বাঘটো ক'ত চুপ লৈ থকা উচিত আছিলে হোৱাট ডাজ দ্য টাইগাৰ হিয়াৰ এট নাইট বাঘ টোৱে মাজ বাঘটোৱে ৰাতি কি শুনে হোম ডাছ দ্য টাইগাৰ ইগন'ৰ বাঘটোৱে কাক অৱজ্ঞা কৰিছে ইগন'ৰ ইগন'ৰ মানুহ অৱজ্ঞা কৰা গতিকে কটা কুৱেশ্যন মই তোমালোকক আগবঢ়াই দিছোঁ হোমৱৰ্ক হিচাপে তোমালোকে নিজৰ বহিত লিখিবা কৰিবা শুদ্ধকৈ লিখি প্ৰস্তুত কৰিবা এনেকৈ যদি তোমালোকে প্ৰস্তুত কৰা ত' এইচ এছ এল চি ফাইনেলৰ কাৰণে তোমালোকৰ প্ৰস্তুতি সম্পূৰ্ণ হ'ব প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টো চাই তোমালোক নিশ্চয় উপকৃত হৈছে আৰু যদি উপকৃত হৈছোঁ বুলি ভাবিছা তেন্তে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই কুমাৰছ ইংলিছ টিউটৰি টিউটৰিয়েলক ছাবস্ক্ৰাইব কৰি বেল আইকন ক্লিক কৰিবা যাতে পৰৱৰ্তী সময়ত দিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পাবা ধন্যবাদ